ৱেলকাম বেক টু মাই চেনেল মুনু কুকিং এণ্ড ব্লগ আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আজি ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিছোঁ আজি হৈছে বুধবাৰ আৰু বুধবাৰ ভিডিঅ' বনাইছিলোঁ আৰু এতিয়া ইয়াতে লৈছোঁ মটৰ মটৰখিনি ৰাতিয়ে মই ভিজাই থৈ দিছোঁ মটৰখিনি ভিজাই থোৱাৰ পিছত ইয়াতে নিমখ হালধি দি দিছোঁ দিয়াৰ পিছত হিচাপমতে পানী দি দিম পানী দি পেলাই কুকাৰটো ঢাকনখন লগাই পেলাই দুটামান চিটি দিয়াই ল'ম আৰু দুটা চিটি দিয়াৰ পিছত ইয়াতে এতিয়া আটা অলপ সানি ল'ম আৰু ল'ৰা স্কুল যাবলৈ উৎপাত আৰু ৰাতিপুৱা টাইমত সকলোৰে মাকবিলাকো উৎপাত হয়েই আৰু যেতিয়ালৈকে ল'ৰা ছোৱালী স্কুল নাযায় তেতিয়ালৈকে মানে ঘৰত মানে উৎপাত হৈয়ে থাকে আৰু এইফালে মই আটাখিনি সানি লৈছোঁ আৰু ইয়াতে সোৱাদ অনুসৰি নিমখ দিছোঁ নিমখ দিয়াৰ পিছত ইয়াতে গৰম পানী দি ভালদৰে আটাখিনি মঠি ল'ম আৰু মই আটাত গৰম পানীয়ে দিওঁ ঠাণ্ডা নিদিওঁ ঠাণ্ডা দিলে অলপ মানে থোৱাৰ পিছত টাইট নিচিনা হৈ যায় সেইকাৰণে মই বেছিভাগ গৰম পানীয়ে দিওঁ আৰু এতিয়া কেৰাহী এটা পাতি লৈছোঁ কেৰাহীটোত হিচাপমতে মিঠাতেল দি দিছোঁ আৰু মিঠাতেলখিনি গৰম হোৱাৰ পিছত ইয়াতে ডাঙৰ চাইজৰ পিঁয়াজ এটা পিঁয়াজ এটা কাটি দিছোঁ এতিয়া ৰঙা হোৱালৈকে এইখিনি মই ভাজি ল'ম আৰু কুকাৰ দুটামান চিটি হোৱাৰ পিছত কুকাৰটো অফ কৰি দিম আৰু এতিয়া পিঁয়াজখিনি ভালদৰে ৰঙাকৈ ভাজি ল'ম ভাজি লোৱাৰ পিছত কুকাৰটো চিটি মাৰ পিছত এতিয়া সিজি যোৱা মটৰখিনি ইয়াতে দি দিম আৰু মটৰত মই মেজিক মছলাটো দিওঁ আৰু মেজিক মছলাটো দিলে টেষ্টো হয় খাবও ভাল হয় আৰু বাই হোটেলৰ নিচিনা লাগে খাবলৈ আৰু আপোনালোকে এনেকৈ মেজিক মছলা দি খায় নাই কমেণ্টত জনাবচোন আৰু ইয়াতে আপোনালোকে পাৰিলে বিলাহীও দিব পাৰিব বিলাহী নাছিলে কাৰণে দিব পৰা নাই আৰু আলুও দিয়া নাই আলু লোৱা ইমান এটা ভাল নাপায় সেইকাৰণে আলু দিয়া নাই আৰু এইখিনি মই মেজিক মছলাকণ দি পেলাই ভালদৰে মিক্স কৰি ল'ম আৰু ভালদৰে মিক্স কৰাৰ পিছত এতিয়া ৰুটিখন মই ভালদৰে বেলি ল'ম বেলি লোৱাৰ পিছত ভালদৰে সেকি ল'ম আৰু এইফালে ল'ৰা স্কুলৰ কাৰণে ৰেডি হৈ গৈছে আৰু কেমেৰাত ওলাবলৈ বিৰাটেই লাজ কৰে সেইকাৰণে মই অকণমান দেখুৱাই দিছোঁ আৰু যেতিয়া কেমেৰাটো ঘূৰাই দিওঁ তেতিয়াই মানে মুখখন লুকুৱাই দিয়ে সেইকাৰণে মই অলপমান কেপচাৰ কৰি থৈছোঁ আৰু এতিয়া ঘুগুনিখিনিও হৈ গ'লগৈ আৰু ৰুটিকেইখন মই সেকি ল'ম ৰাতিপুৱা মই শুকান ৰুটি দিওঁ কেতিয়াবাহে মই পৰঠা দিওঁ বেছিভাগ শুকান ৰুটিয়ে দিওঁ ৰাতিপুৱাৰ কাৰণে আৰু এতিয়া ঘুগুনিখিনি এখন কাঁহীত মই উলিয়াই লৈছোঁ আৰু ৰাতিপুৱা টাইমত মই ল'ৰাক খুৱাইয়েই দিওঁ বেছিভাগ নহ'লেবা লাহে লাহে খাই দেৰি কয় খাবলৈ আৰু বহুত দেৰি কয় এতিয়া ৰুটিখন শেকাৰ পিছত এতিয়া উলিয়াই ল'ম কাঁহীখনত কাঁহীখন উলিয়াৰ পিছত ল'ৰাক খাব দিম আৰু ল'ৰাক যে খুৱাইছোঁ সেইটো মই মানে উঠোৱা নাই এতিয়া মানে অফ কৰি পেলাই ল'ৰাটো ল'ৰাক মানে খুৱাই পেলাই ধুমাধুম স্কুল পঠিয়াব লাগে কাৰণে অফ কৰি পেলাই ইয়াক খাব দিলোঁ তেতিয়া তাইক স্কুলত পঠোৱাৰ পিছত ইয়াৰ এতিয়া দুপৰীয়াৰ কাৰণে যোগাৰ কৰিব হৈ গ'ল আৰু দুপৰীয়া মই বনাইছিলোঁ প'ষ্ট দি পেলাই ডিম কাঢ়ি আৰু ইয়াতে সৰিয়হ আৰু প'ষ্ট মই ভিজাই থৈ দিছিলোঁ আৰু বইল এই কণীখিনি বইল হৈ গ'লগৈ আৰু এক ব্ৰইলাৰত মই ইলেক্ট্ৰিক ব্ৰইলাৰত মই কণীখিনি মানে সিজাওঁ আৰু তেতিয়া ধুমাধুম হয় পাঁচ দহ মিনিটৰ ভিতৰতে হৈ যায়গৈ এতিয়া ডিমখিনি মই ঠাণ্ডা হ'বলৈ দিম আৰু ঠাণ্ডা পিছত ভালকৈ এইখিনি গুচাই ল'ম আৰু সৰিয়হ প'ষ্টখিনি যে মই ভিজাই থৈছিলোঁ এইখিনি মিক্সাৰতত পেষ্ট বনাই ল'ম মিহিকৈ আৰু এয়া এইফালে মই ভাত বঢ়াই দিছোঁ ভাতো পাই বা ঘৰে গৈছেগৈ আৰু মোৰ চেনেলটো যদি নতুন ভিঅাজ বা ভিডিঅ' প্ৰথম চাইছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অল কৰি থ'ব তেতিয়া আহিবলগীয়া ন'টিফিকেশ্যনবোৰ পাই থাকিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অল কৰি থৈছে তেওঁলোকক অশেষ অশেষ ধন্যবাদ আৰু এনেকেই মোক আগুৱাই যোৱাত সহায় কৰিব আপোনালোকৰ চপত থাকিলে মই আগুৱাই যাব পাৰিম আপোনালোকে চপত অবিহনে আগুৱাই যাব নোৱাৰিম সেইকাৰণে আপোনালোকে সকলো সময়তে মই যি ভিডিঅ' আপোনালোকে ছাপৰ্ট কৰি যাব তেতিয়াহে মই আগুৱাই যাব পাৰিম আৰু যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু যদি ফেচবুকৰ পৰা চাই থাকে তেনেহ'লে চেনেলটো ফ'ল' কৰি যাব আৰু যি ফটো ভিডিঅ' দিওঁ লাইক শ্বেয়াৰ কৰি যাব তেতিয়াহে মই ফেচবুকতো আগুৱাই যাব পাৰিম এতিয়া মই কেৰাহীটোত তেল অলপ দি দিছোঁ তেলটো দিয়াৰ পিছত বইল ডিমখিনি সেইখিনি মই ৰঙাকৈ অলপ ভাজি লৈছোঁ হালধি অলপ দি পেলাই এতিয়া ভালদৰে ভজা হোৱাৰ পিছত এতিয়া বাতি এটাত উলিয়াই ল'ম আৰু বাতি এটা উলিয়াই লোৱাৰ পিছত ইয়াতে ফুৰণৰ কাৰণে দিছোঁ কালজিৰা আৰু কালজিখিনি গৰম হোৱাৰ পিছত পেষ্টটো যে বনাই লৈছিলোঁ পৌষ্ট দানা সৰিয়হত সেই প'ষ্ট দানাখিনি ইয়াতে দি দিম আৰু দি পেলাই ইয়াতে সোৱাদ অনুসৰি নিমখ হালধি দি দিম সোৱাদ অনুসৰি নিমখ হালধি দিয়াৰ পিছত সোৱাদ অনুসৰি নিমখ হালধি দি দিলোঁ দিয়াৰ পিছত এতিয়া যেতিয়ালৈকে মছলাখিনিৰ পৰা তেল নোলায় তেতিয়ালৈকে ভালদৰে মই ভাজি ল'ম আৰু এইখিনি এতিয়া সোৱাদ অনুসৰি নিমখ দি হালধি দি দিম দিয়াৰ পিছত আমি যদি ভাবে হালধি নিদিওঁ তেতিয়া পষ্ট দানা হালধি অপচনেল হয় নিদিবও পাৰে ইয়াতে আলু নিদিয়ে আলু এইটো পচু দানা আলু নিদিয়ে সেইকাৰণে মানে বইল এগখিনি দি পেলাই ইয়াতে দি পেলাই ঢাকনখন লগাই দিম আৰু এইফালে ভাত হৈয়ে গ'ল ভাত হোৱাৰ পিছত এতিয়া মাৰখিনি গাড়ি ল'ম আৰু কেনেকৈ মই মাৰখিনি গাড়ি দেখি চাবচোন মই এটা ডেক্সি লওঁ ডেক্সিটোতে এনেকৈ মানে ডেক্সি এটাতে এনেকৈ চাৰি এনেকুৱা ৰাউণ্ড টাইপৰ ডেক্স এটা ল'ব আৰু এইখিনি ভাতটো আপোনালোকে মানে আধা মানে এক ঘণ্টা কেতিয়াবা বহুত টাইমলৈকে হাতখন বিষাই যায় একে ধৰি ধৰি পেলাই মই কি কৰোঁ ডেক্স এটা এইটো ডেক্সি মানে দি দিওঁ তেতিয়া ধুনীয়াকৈ মাৰখিনিও ওলাই যায় আৰু আপোনালোকে বেছি টাইম ধৰি ৰাখিব নালাগে দেখিছে মানে এনেকৈ চেফত বহাই দিওঁ লাহেকে আপোনাৰ মুখখন সোমাই দিব লাগে তেতিয়া সিহঁত ধুনীয়াকৈ এফুটোও মানে মাৰ নাথাকে ধুনীয়াকৈ মাৰখিনি ওলাই যাওঁ ভাতখিনিও ধুনীয়াকৈ জৰ্জৰীয়া হয় আৰু এইখিনি মই ভালদৰে ভাজি লৈছোঁ আৰু ভাজি লোৱাৰ পিছত এতিয়া ডিমখিনি ইয়াতে দি দিম বইল ডিমখিনি দিয়াৰ পিছত ঢাকনখন লগাই দিম আৰু ষ্টিমটো কমাই দিম আৰু লাহে লাহে হৈ থাকিব আৰু ঢাকনখন লগাই দিম আৰু পাঁচ মিনিটৰ কাৰণে সিজিব নালাগে মানে যেতিয়ালৈকে পচু দানাখিনিৰ পৰা তেল নোলায় তেতিয়ালৈকে মানে ভাজি ল'ম এইফালে অমিতা লৈছোঁ অমিতাখিনি ভালদৰে বাকলি গুচাই লৈছোঁ আৰু ধুই লৈছোঁ এতিয়া পিহনাত মই এনেকৈ মানে পিহনাত পিহি ল'ম আৰু খাৰ দি বনাম অমিতা খাৰ কোনে কোনে খাই ভাল পায় কমেণ্টত জনাব মই এনেকৈ পিহনাত পিহি লওঁ তেতিয়া ধুনীয়াকৈ সিজি যায় আৰু খাৰ দিলেতো সিজিয়েই যায়গৈ আৰু এনেকৈ মই দি লওঁ পিহনাত পিহি পেলাই আৰু মিহি মিহি হৈ যায় সিজিও যায় ভালদৰে আৰু এনেকৈ পিহনাত পিহি ল'ম পিহি লোৱাৰ পিছত এতিয়া ফুৰণৰ কাৰণে ইয়াতে পিঁয়াজ এটা আৰু কালি যে পাঁচফোৰণ দিম আৰু দি পেলাই এইখিনি অমিতাখিনি নিমখ হালধি দি কেৰাহী এটাত দি দিম আৰু হিচাপমতে খাৰ দি দিম খাৰ অমিতা খাৰ আৰু অমিতা খাৰ কোনে কোনে খাই ভাল পায় কমেণ্টত জনাব আৰু এইফালে মই পিহনাত ভালদৰে পিহি লৈছোঁ আৰু এই দেখিছেনে কি ধুনীয়াকৈ হৈছে এনেকুৱা মানে মিহি মিহি হৈ যায় তেতিয়া মানে গোটা গোটা হৈ নাথাকে খাবও ভাল হয় এনেকুৱা ধৰণৰ আৰু দেখিছে কি ধুনীয়াকৈ মিহি হৈ গৈছেগৈ এতিয়া গোটেইখিনি মই এনেদৰে পিহনাত পিহি ল'ম আৰু পিহি লোৱাৰ পিছত এতিয়া কেৰাহী এটা পাতি দিছোঁ আৰু পাতি দিছোঁ ইয়াতে পাঁচফোৰণ দি দিম পাঁচফোৰণ আৰু পিঁয়াজ এটা আৰু পিঁয়াজ দি পেলাই ইয়াতে পাৰিলে শুকান জলকীয়াও দিব বা কেঁচা জলকীয়াও দিব পাৰে দি পেলাই ৰঙা হোৱালৈকে ভাজি ল'ম আৰু ভাজি লোৱাৰ পিছত পিহি লোৱা অমিতাখিনি ইয়াতে দি দিম দি পেলাই ভালদৰে সোৱাদ অনুসৰি নিমখ হালধি দি পেলাই খাৰ দি দিম খাৰ দিয়াৰ পিছত ঢাকনখন লগাই দিম আৰু পাঁচ দহ মিনিটত এই পাঁচ দহ মিনিট নালাগে হৈয়ে যায়গৈ পাঁচ মিনিটৰ ভিতৰতে আৰু এই পষ্ট ডিম প'ষ্টখিনি হৈয়ে গৈছেগৈ আৰু দেখিছেনে কালাৰটো কি ধুনীয়া হৈছে খাবও তেনেকুৱা টেষ্টি হয় আপোনালোকেও ঘৰতে বনাই খাব ট্ৰাই কৰি চাব বিৰাটেই ভাল হয় খাবলৈ মই কিছুমানে আকৌ টিফিনত ভৰাই পেলাই ভাপত দি বনায় আৰু কিছুমানে ধৰি লওক কেৰাহীতে বনায় মই টিফিনতো বনাওঁ বা কেৰাহীটো বনাওঁ মানে কেতিয়া কেতিয়া বদলাইকৈ বনাওঁ এতিয়া প'ষ্ট ডিমখিনি হৈ গৈছেগৈ এতিয়া এইফালে পিঁয়াজখিনিও ৰঙাকৈ ভজা হৈ গৈছে আৰু ভজা হোৱাৰ পিছত এতিয়া পিহি লোৱা অমিতাখিনি ইয়াতে দি দিম আৰু দি দিয়াৰ পিছত সোৱাদ অনুসৰি নিমখ হালধি দি দিম দিয়াৰ পিছত ঢাকনখন লগাই দিম আৰু খাৰ আপোনালোকে হিচাপমতে দি খাব বেছি দিলে আকৌ ভাল নালাগে কিন্তু হিচাপমতে মই দিম আৰু দি পেলাই ঢাকনখন লগাই দিম আৰু গৰমে গৰমে পৰিৱেশন কৰোঁ বিৰাটেই ভাল লাগিব খাই আৰু পোষ্ট দানাখিনি যে বিৰাটেই ভাল হৈছিলে খাবলৈ আপোনালোকে এনেকৈ ট্ৰাই কৰি চাব আৰু কমেণ্টত জনাব যে কেনেকুৱা পালে ভিডিঅ'টো চাই আৰু যদিহে ভাল লাগে লাইক এটা কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব আৰু যদি ফেচবুকত চাই তেতিয়া মুনু বৰা চাহ বুলি এটা পেজ আছে সেইটো চেনেলত ফ'ল' কৰি যাব এতিয়া অমিতাখিনি ভালদৰে নিমখ হালধি দি দিছোঁ দিয়াৰ পিছত ইয়াতে খাৰ দি দিম দি ঢাকনখন লগাই দিম আৰু গৰমে গৰমে পৰিৱেশ কৰক আৰু বিৰাটেই ভাল হৈছিলে খাবলৈ ডিম পস্তুখিনিও ভাল হৈছিলে খাবলৈ